নমস্কাৰ বন্ধুসকল আছাম একজাম প্ৰিপেৰেশ্যন চেনেলটোলৈ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ আজ আমি নতুন এটা চেপ্তাৰ লৈ আহিছোঁ পাৰ্চেণ্টেজ অৰ্থাৎ শতাংশ আমি পাৰ্চেণ্টেজৰ যেনেকুৱা ধৰণৰ কুৱেশ্যন আহে আমি বেছিক লেভেলৰ পৰা ষ্টাৰ্ট কৰিম তিনিটামান ভিডিঅ'ত আমি পাৰ্চেণ্টেজটো এয়াৰ কৰিম আৰু যেনেকুৱা ধৰণৰ একজামত কুৱেশ্যন আহে তেনেকুৱা ধৰণৰ কুৱেশ্যন কৰাম ঠিক আছে কিন্তু আমি প্ৰথমতে বেচিকটো অৰ্থাৎ আমাৰ প্ৰিলিমছ কথাখিনি জানি ল'ব লাগিব গতিকে আমি পাৰ্চেণ্টেজৰ কথা প্ৰথমতে জানি লওঁ এতিয়া আমাৰ পাৰ্চেণ্টেজ বুলিলে কি বুজিছে পাৰ্চেণ্টৰ চিনটো আমি সকলোৱে জানো নিশ্চয় এইটো হৈছে পাৰ্চেণ্টেজ চিন অৰ্থাৎ আমি আগতে এইবিলাক সকলোৱে পঢ়ি আছে আৰ্টছত পঢ়িছে বা ছাইন্সত পঢ়িছে যিয়ে নহওক পাৰ্চেণ্টেজটো সকলোৱে নিশ্চয় দেখিছে এয়া পাৰ্চেণ্ট মানে কি অৰ্থাৎ আমি যদি কওঁ যে ফাইভ পাৰ্চেণ্ট ফাইভ পাৰ্চেণ্টটোৱে কি বুজাব ফাইভ পাৰ্চেণ্টে বুজাব ফাইভ ইণ্টু এই পাৰ্চেণ্টেজ মানে হৈছে ওৱান বাই আমি হাণ্ড্ৰেড দিয়াৰ লগত দি দিব পাৰোঁ অৰ্থাৎ ফাইভ পাৰ্চেণ্ট অৰ্থাৎ ফাইভ ইণ্টু ওৱান বাই হাণ্ড্ৰেড পাৰ্চেণ্টেজৰ আমি দিম ওৱান বাই হাণ্ড্ৰেড দিম ঠিক আছে আৰু যদি আমি ইয়াত কটা কটা কৰোঁ পাছেৰে যদি আমি এশ কাটো কিমান হ'ব পাঁচ বিছ এশ ওপৰত থাকিলে কিমান ওৱান তলত থাকিলে টুৱেণ্টি অৰ্থাৎ ফাইভ পাৰ্চেণ্ট মানে হৈছে ওৱান বাই টুৱেণ্টি ঠিক আছে এতিয়া আমাৰ ধৰক টেন পাৰ্চেণ্ট টেন পাৰ্চেণ্ট অৰ্থাৎ টেন পাৰ্চেণ্টক যদি আমি ডাইৰেক্ট আমি পাৰ্চেণ্টেজটো আঁতৰাই পেলাই আমি ডাইৰেক্ট এটা সংখ্যা গোটা সংখ্যা নিবলগীয়া হয় কি হ'ব এইটো আমাৰ ডাইৰেক্ট ভগ্নাংশতেও ল'ব টেন পাৰ্চেণ্ট অৰ্থাৎ টেন ইণ্টু ওৱান বাই হাণ্ড্ৰেড বা আপোনালোকে টেন বাই হাণ্ড্ৰেডটো ডাইৰেক্ট লিখিব পাৰে অৰ্থাৎ পাৰ্চেণ্টেজটো মানে কি এই হাণ্ড্ৰেডটো তাৰ তলত থাকিব ঠিক আছে অৰ্থাৎ কি হ'ব এইটো জিৰ'ৰে জিৰ'ৰে কাট যাব থাকিব ওৱান বাই টেন আৰু যদি আমি ইয়াক ডেচিমেলে নিওঁ অৰ্থাৎ দশমিকলৈ নিওঁ কি হ'ব যিহেতু একৰ পাছত তলত একৰ পাছত এটা শূন্য আছে গতিকে অপৰ যিটো সংখ্যা আছে তাৰ আগত এটা আগত দশমিক পঢ়িব অৰ্থাৎ পইণ্ট ওৱান বা জিৰ' পইণ্ট ওৱান লিখিব পাৰে ঠিক আছে এই এ আই হৈছে আমাৰ পাৰ্চেণ্টেজ ধৰা মানে শতাংশ বাকী এক্সাম অৰিয়েণ্টেড আমি কুৱেশ্যনখিনি ডিছকাছ কৰিম আৰু লগতে কৈ থওঁ যে আগতে আমি ইয়াৰ আগতে আমি ৰিচিভেণ্ট প্ৰপ'শ্যন অনুপাত আৰু সমানুপাতৰ ভিডিঅ'খিনিও দিলোঁ আৰু লগতে এভাৰেজৰ যিখিনিয়ে এক্সাম ৰিয়েণ্টেড কুৱেশ্যন সেইখিনি দিছোঁ গতিকে আপোনালোকে সেইখিনি চাব লগত লগৰ বন্ধুবৰ্গলৈও শ্বেয়াৰ কৰি দিব সকলোৱে যাতে উপকাৰ হয় আৰু আমি এক একদম এক্সাম লেভেলত যেনেকুৱা ধৰণৰ কুৱেশ্যন আহে সেইখিনি দি আছোঁ আৰু ইংলিছৰ দি আছোঁ দুই এটা ভিডিঅ' এণ্টানিমছ চিনামিমছ বা ৱানৰ ছাচেশ্যন সেইখিনিও চাব যিকেইখিনিও চাব মেইনলি মেথছৰখিনিয়ে চাব কাৰণ মেটছত যেনেকুৱা ধৰণৰ কুৱেশ্যন দি আছোঁ সেইখিনিৰ ওপৰতে আপোনালোকৰ পৰীক্ষাত কুৱেশ্যন দেখিবলৈ পাব ঠিক আছে আৰু মেটছৰ অলৰেডি ওঠৰটামান ভিডিঅ' দিলোঁ আৰু গোটেইকেইটি চাব গোটেইখিনি যদি তেতিয়াহ'লে আপোনালোকে যিখিনি টপিক বুজালেও সেই গোটেইখিনি টপিকতে আপোনালোকে ট'টেল যিমান নম্বৰ আহে গোটেইখিনি কৰিব পাৰিব ঠিক আছে এতিয়া আমাৰ এক নম্বৰ কুৱেশ্যন আহিলোঁ ইয়াত কৈছে ফিফটি পাৰ্চেণ্ট অফ টুৱেণ্টি পাৰ্চেণ্ট অফ ফাইভ হাণ্ড্ৰেড অৰ্থাৎ ফিফটি পাৰ্চেণ্ট মই লিখি লৈছোঁ বাৰু ফিফটি পাৰ্চেণ্ট অফ টুৱেণ্টি পাৰ্চেণ্ট অফ কিমান ফাইভ হাণ্ড্ৰেড এতিয়া চ ফিফটি পাৰ্চেণ্ট মানে আমি কি লিখি দিম তলত হাণ্ড্ৰেড লিখি দিম বা ফিফটি ইন্টু ওৱান বাই হাণ্ড্ৰেডো লিখিব পাৰে বা ফিফটি বাই হাণ্ড্ৰেডো লিখিব পাৰে ঠিক আছে অফ মানে পূৰণ দি দিব পাৰে টুৱেণ্টি পাৰ্চেণ্ট মানে টুৱেণ্টি বাই হাণ্ড্ৰেড দিব অফ মানে পূৰণ আমি জানো ফাইভ হাণ্ড্ৰেড ঠিক আছে এইটো যদি কেলকুলেট কৰে কিমান হ'ব জিৰ' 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 কাট গ'ল প'ভত আকৌ এইটো জিৰ' এইটো জিৰ' কাট গ'ল আৰু এ আৰ জিৰ' ইয়াৰ জিৰ' কাট গ'ল থাকিলে কি তলত ওৱান থাকিলে ওৱান থাকিলে কোনো মতলব নাই গতিকে পত যিকেইটা আছে সেইকেইটা পূৰণ কৰি দিয়ক ফাইভ আছে ইয়াত টু আছে আৰু ইয়াত আছে ফাইভ পাঁচ দুই দহ পাঁচ দহ পঞ্চাছ অৰ্থাৎ ফিফটি পাৰ্চেণ্টৰ টুৱেণ্টি পাৰ্চেণ্টৰ ফাইভ হাণ্ড্ৰেড অৰ্থাৎ ফাইভ হাণ্ড্ৰেড যিটো সংখ্যা সেই ফাইভ হাণ্ড্ৰেডৰ টুৱেণ্টি পাৰ্চেণ্টৰ ফিফটি পাৰ্চেণ্ট যদি আমি অসমীয়াত ক'বলৈ গ'লে তাৰ মানটো কিমান হ'ব ফিফটি হ'ব ঠিক আছে অৰ্থাৎ বেলেগ একো কৰিব নালাগে কি ক'ব লাগিব মই আকৌ এবাৰ দেখুৱাই দিছোঁ বাৰু এইটো ফিফটি পাৰ্চেণ্ট আছে নহয় ফিফটি বাই পাৰ্চেণ্ট মানে কি ওৱান বাই হাণ্ড্ৰেড অৰ্থাৎ তলত হাণ্ড্ৰেড লিখি দিব ঠিক আছে ইনটো টুৱেণ্টি পাৰ্চেণ্ট আছে নহয় অৰ্থাৎ টুৱেণ্টি বাই হাণ্ড্ৰেড লিখিওক ইনটো ফাইভ হাণ্ড্ৰেডটো লিখি দিয়ক এতিয়া আমাৰ কটাকতি কৰি দিব ওপৰ আৰু তলৰ সংখ্যাকেইটাৰ কটাকটিটি কৰি দিয়া গ'ল ইয়াত দুটা শূন্য আছে ইয়াতো দুটা ওপৰত দুটা শূন্য আছে এইটো গুচি গ'ল ইয়াত দুটা শূন্য আছে ইয়াতো এইটো আৰু এইটো দুটা শূন্য আছে গুচি গ'ল অৰ্থাৎ তলৰকেইটাটো গোটেইকেইটা গুচি গ'ল ওৱান ইণ্টু ওৱান ওৱান তলত থকা নথকা মতলোক নাই গতিকে ওপৰত ফাইভ ইনটো টু থাকিলে আৰু ইন্ ফাইভ থাকিলে আৰু এইটো পোন কৰিলে যিটো পাব সেইটোৱেই হৈছে ইয়াৰ এন্সাৰ ঠিক আছে নিশ্চয় বুজি পাইছে এতিয়া আপোনালোকে এক আৰু একটো মই কৰি দিলোঁ দুইটো দুইটো কৰক আৰু দুইটো কিমান ওলালে কমেণ্ট কৰি জনাব ঠিক আছে মই তিনিটো কৈ দিছোঁ চাব দুইটো আপোনালোকক মই হোমৱৰ্ক হিচাপে দিছোঁ এইটো কৰি পেলাই যিটো ওলালে এনচাৰটো মোক কমেণ্ট বক্সত কমেণ্ট কৰি জনাব ঠিক আছে এতিয়া তিনি নম্বৰটো চাব তিনি নম্বৰটো ফিফটি পাৰ্চেণ্ট অফ থ্ৰী হাণ্ড্ৰেড ফিফটি পাৰ্চেণ্ট অফ থ্ৰী হাণ্ড্ৰেড ব্ৰেকেট অফ ফাইভ পাৰ্চেণ্ট অ'কে এটা চাব ফিফটি বাই ফিফটি পাৰ্চেণ্ট মানে কি লাভ ফিফটি বাই হাণ্ড্ৰেড ইন্টু থ্ৰী হাণ্ড্ৰেড বেকেট ক্ল'জ পাৰ্চেঞ্চ অ'কে পাৰ্চেঞ্চটো আমি কি ক'ব পাৰোঁ ওৱান বাই এইটো ওৱান বাই হাণ্ড্ৰেড লিখি দিব পাৰোঁ ইন্টু ফাইভ পাৰ্চেণ্ট আকৌ আমি কি কৰোঁ ফাইভ বাই হাণ্ড্ৰেড লিখি দিব পাৰোঁ ঠিক আছে এয়া চাব ইয়াত কৰক দুটা শূন্য গ'ল এই দুটা শূন্য গ'ল ঠিক আছে ওপৰত কি থাকিলে ফিফটি ইন্টু ইয়াত থ্ৰী থাকিলে তলতটো ওৱান আছে ওৱান থাকিলে থাকিলে মতলব নাই তাতে বেকেটটো আঁতৰাই দিলেই হ'ল ইন্ধু ওৱান বাই হাণ্ড্ৰেড আছে পাতি দিয়ক ইন্টু ফাইভ বাই হাণ্ড্ৰেড আছে ঠিক আছে এতিয়া ইয়াৰ আকৌ কেলকুলেট কৰক সেইকাৰণে মানে আমি মানে প্ৰথমতে বেকেটৰ ভিতৰৰ কামটো আমি কৰি ল'লোঁ ঠিক আছে এতিয়া যদি আমি ইয়াক কৰোঁ ফিফটিয়ে হাণ্ড্ৰেডত কিমান বাৰ যাব হাণ্ড্ৰেডক দুবাৰ যাব ঠিক আছে অৰ্থাৎ দুই পঞ্চাছ এশ আকৌ পাঁচৰে যদি আমি কাটো পাঁচেৰে এশ কিমান যাব পাঁচ বিছ এশ ঠিক আছে পাঁচ বিছ এশ গতিকে আৰু তিনিওটো আমাক আৰু কটাকতি নাযায় গতিকে ওপৰত কি থাকিলে ওপৰত থাকিলে থ্ৰী ইণ্টু ওৱান অৰ্থাৎ থ্ৰিয়ে থাকিলে তলত থাকিলে টু ইণ্টু টুৱেণ্টি অৰ্থাৎ ওপৰত থাকিলে থ্ৰী তলত থাকিলে টু ইণ্টু টুৱেণ্টি ওৱান ফ'ৰ্টি অ'কে অৰ্থাৎ ইয়াৰ এই কুৱেশ্যন নম্বৰ থ্ৰীৰ যিটো এন্সাৰ হ'ব সেইটো হৈছে থ্ৰী বাই ফ'ৰটি ইয়াৰ পাছৰ কুৱেশ্যনটো হৈছে চাৰি নম্বৰ কুৱেশ্যন এইটো চাৰি নম্বৰৰ কুৱেশ্যনটো চাব ইয়াত কৈছে টুৱেণ্টি পাৰ্চেণ্ট অফ ওৱান হাণ্ড্ৰেড নাইণ্টি ফাইভ ইজু ফিফটি পাৰ্চেণ্ট অফ এক্স ডেন এক্সৰ ভেলুটো কিমান হ'ব সেইটো উলিয়াবলৈ কৈছে সৰুটো চাব টুৱেণ্টি পাৰ্চেণ্ট অফ ওৱান হাণ্ড্ৰেড নাইণ্টি ফাইভ টুৱেণ্টি পাৰ্চেণ্ট অফ ওৱান হাণ্ড্ৰেড ওৱান হাণ্ড্ৰেড নাইণ্টি ফাইভ ইজুকেল টু ফিফটি পাৰ্চেণ্ট অফ এক্স মই লিখি লৈছোঁ প্ৰথমতে এটা চাব টুৱেণ্টি পাৰ্চেণ্ট মানে কিমান টুৱেণ্টি বা হাণ্ড্ৰেড লিখিব পাৰোঁ ইন দ ওৱান নাইণ্টি ফাইভ ইজকুৱেল টু ফিফটি পাৰ্চেণ্ট অফ এক্স ঠিক আছে এতিয়া চাব আমাৰ এইটো চাইডৰ হাণ্ড্ৰেড আৰু এইটো চাইডৰ হাণ্ড্ৰেড গুচিয়ে গ'ল ঠিক আছে কি কাৰণে যাব কাৰণ এই হাণ্ড্ৰেডটো যদি আমি এইফালে আনো তেতিয়াহ'লে কি হ'ব ইটো এই হ্ৰদ আছে এইফালে আনিলে কি হ'ব ল'ব জেগালৈ গুচিয়ে আহিব অৰ্থাৎ আমি এনেদৰেও কাটিব পাৰোঁ ঠিক আছে যদি আপোনালোকে বোলে এইটো কেনেকৈ কেঞ্চেল কৰিছে গতিকে আপোনালোকে যদি বোলে এইটো নালাগে কাটিব বেলেগকৈ ইভাগেও কৰিব পাৰিব কেনে কৰিব চাব জিৰ' জিৰ' গ'ল দুইয়ে আমি যদি দহ কাটো দুই পাঁচ গুণ দহ ঠিক আছে আকৌ যদি পাঁচেৰে ওৱান নাইণ্টি ফাইভৰ কাণ একৰ কথা পাঁচ হাজাৰ যদি পাঁচ হাজাৰটো কমপ্লিট হ'ৰণ যাব পাঁচেৰে যদি ওৱান নাইণ্টি ফাইভক কাটো পাঁচ পাঁচ তিনি পোন্ধৰ এইফালে চাৰি গ'ল পঞ্চল্লিছ পাঁচ ন পঞ্চল্লিছ ধৰক থাৰ্টি নাইন থাকিলে ইয়াত ঠিক আছে অনলি এইটো কেলকুলেট কৰি পেলাই আমি কিমান পালোঁ থাৰ্টি নাইন পালোঁ ইফালে থাৰ্টি নাইন পালোঁ ইজি গ'লতো এইফালে কিমান হ'ব জিৰ' জিৰ' গ'ল পাঁচ ইয়াক গ'ল দুবাৰ অৰ্থাৎ ওপৰত থাকিলে ওৱান তলত থাকিলে টু আৰু ইণ্টু এক্স থাকিলে এই চবত দুইটো কি আছে দুইটোতো আমাৰ ইয়াত সৰহ হিচাপে আছে যদি দুইটো এইফালে গুচি যায় কি হ'ব ল'বৰ লগত গুচি যাব অৰ্থাৎ থাৰ্টি নাইনৰ লগত পূৰণ হৈ যাব থাৰ্টি নাইন ইন্টু এই দুইটোৱে ইয়াত হৰ হিচাপে আছে গতিকে এইফালে আহিলে ল'ব অৰ্থাৎ থাৰ্টি নাইনৰ লগত পূৰণ হ'ব হৰ নাচ এইফালে আহিলে পূৰণ হ'ব ইজুকুলটো এক্স ইনটো ওৱান কিমান এক্স অৰ্থাৎ ইয়াৰ যদি আমি পূৰণ কৰোঁ কিমান হ'ব টু ইনটু থাৰ্টি নাইন যদি পূৰণ কৰে ছেভেণ্টি এইট হ'ব ইজিকুল টু এক্স অৰ্থাৎ আমাৰ ইয়াত যিটো এক্সৰ ভেলিউটো উলিয়াব দিছে তাৰ মানটো হৈছে কিমান ছেভেণ্টি এইট এতিয়া চাব আমি একেবাৰে ছেভেনৰ ছেভেন নাম্বাৰ কুৱেশ্যনটো কৰিম আৰু ইয়াৰ লগত আৰু কেইটামান কুৱেশ্যন কৰিম আমি এইখিনি ডিজিটেল চাম ইউজ কৰিম অৰ্থাৎ অৰ্থাৎ আমাৰ কিছুমান শৰ্টিক্স আছে শৰ্টিক্সৰ সহায়ত আমি এইখিনি ডিছকাছ কৰিম প্ৰথমতে আমি বেচিকখিনি প্ৰথমতে আমি পঢ়ি লৈছোঁ ঠিক আছে এতিয়া আমি কুৱেশ্যন নাম্বাৰ ছেভেনটো চাব আমি ছেভেনটো প্ৰথমতে মই বেচিক লেভেলত যেনেকুৱা ধৰণৰ কৰাইছোঁ তেনেকেই কৰাই দিম তাৰপিছত আমি শ্বৰ্ট টিক্সত নহয় বা ডিজিটেল চাম কি বা ডিজিটেল চাম নো ব্যৱহাৰ কৰি পেলাই আমি এইটো কেনেদৰে কৰিম সেইটো দুখন চাব এয়া চাব ছেভেণ্টি ফাইভ পাৰ্চেণ্ট অফ টু ছিক্সটি প্লাছ থাৰ্টি পাৰ্চেণ্ট অফ থ্ৰী হাণ্ড্ৰেড টুৱেণ্টি ঠিক আছে এয়া চাব মই আৰু ইয়াত কথা এটা কৈ লওঁ ফাইভ পাৰ্চেণ্ট টেন পাৰ্চেণ্ট টুৱেণ্টি পাৰ্চেণ্ট টুৱেণ্টি ফাইভ পাৰ্চেণ্ট ফিফটি পাৰ্চেণ্ট ছেভেণ্টি ফাইভ পাৰ্চেণ্ট এইকেইটাৰ মান কিমান ডাইৰেক্ট আপোনালোকে মনটোৱে ৰখাই ল'ব বা দেখিলে আপোনালোকে গম পাই যাব দেখিলে বাৰটা মনত ৰৈ যাব তেতিয়া ডাইৰেক্ট ছেভেণ্টি ফাইভ পাৰ্চেণ্ট আকৌ ছেভেণ্টি ফাইভ বা হাণ্ড্ৰেড কৰি কটা কটা কৰিব প্ৰয়োজন নাই ডাইৰেক্ট আপোনালোকে এই ছেভেণ্টি ফাইভ পাৰ্চেণ্টৰ মানটো যিমান ডাইৰেক্ট পাত পাতি দিব পাৰিব কেনে চাব ফাইভ পাৰ্চেণ্ট মানে হৈছে ওৱান বাই টুৱেণ্টি টেন পাৰ্চেণ্ট মানে হৈছে ওৱান বাই টেন টুৱেণ্টি পাৰ্চেণ্ট মানে হৈছে ওৱান বাই ফাইভ টুৱেণ্টি ফাইভ পাৰ্চেণ্ট মানে হৈছে ওৱান বাই ফ'ৰ ফিফটি পাৰ্চেণ্ট মানে হৈছে ওৱান বাই টু আৰু ছেভেণ্টি ফাইভ পাৰ্চেণ্ট মানে হৈছে থ্ৰী বাই ফ'ৰ এতিয়া কেনেদৰে হয় মই প্ৰথমতে দেখুৱাই দিছোঁ চাব ছেভেণ্টি ফাইভ পাৰ্চেণ্টকে মই দেখুৱাইছোঁ ছেভেণ্টি ফাইভ পাৰ্চেণ্ট মানে কি ছেভেণ্টি ফাইভ বাই হাণ্ড্ৰেড এতিয়া যদি মই এইটো কটা কট কৰোঁ পঁচিছেৰে ছেভেণ্টি ফাইভক যায় পঁচিছেৰে চাৰি গুজায় মই পঁচিছটো নালাগে প্ৰথমতে মই সৰু এটা সংখ্যাৰে কৰিছোঁ পাঁচেৰে কৰিছোঁ পাঁচ পোন্ধৰ গুণ পঁয়ত্ৰিছ অঁ চৰি পাঁচ পোন্ধৰ গুণ পঁয়সত্তৰ আৰু পাঁচ বিছ এশ ঠিক আছে আগৰ পাঁচ হ'ব পাঁচ তিনি গুণ পোন্ধৰ পাঁচ চাৰি গুণ বিছ এতিয়া কি থাকিলে ওপৰত থাকিলে তিনি তলত থাকিলে চাৰি অৰ্থাৎ ছেভেণ্টি ফাইভ পাৰ্চেণ্ট মানে হৈছে থ্ৰী বাই ফ'ৰ ঠিক আছে গতিকে এনেদৰে এইকেইটা আপোনালোকে চাই লওক ভালদৰে আৰু মনত ৰখাই লওক অৰ্থাৎ মেথ চাহে মানে এনেকুৱা ধৰণৰ মেথ চাই আহিলে ডাইৰেক্ট এইকেইটা টুৱেণ্টি ফাইভ পাৰ্চেণ্ট হাতত ওৱান বাই ফ'ৰ তেনেকৈ পাতি দিলেই হৈ গ'ল আগত টুৱেণ্টি ফাইভ বাই হাণ্ড্ৰেড কৰি পেলাই কটা কটা কৰিলে অকণমান কি হ'ব লেট হ'ব এতিয়া চাব ছেভেণ্টি ফাইভ পাৰ্চেণ্ট অফ টু টু ছিক্সটি আমি এইটো থ্ৰী বাই ফ'ৰে পাতিম ইনটো অফ টু ছিক্সটি অৰ্থাৎ ছেভেণ্টি ফাইভ পাৰ্চেণ্ট আমি থ্ৰী বাই ফ'ৰ পাতি দিলোঁ কি কাৰণে পাতিলোঁ গম পালেই নিশ্চয় প্লাছ থাৰ্টি পাৰ্চেণ্ট মানে হৈছে থ্ৰী বাই টেন অৰ্থাৎ থাৰ্টি পাৰ্চেণ্ট ইজি গ'লটো থাৰ্টি বাই হাণ্ড্ৰেড কাৰণ পাৰ্চেণ্ট মানে ওৱান বাই হাণ্ড্ৰেড জিৰ' জিৰ' গ'ল কি থাকিলে থ্ৰী বাই টেন ইন টু অফ থ্ৰী হাণ্ড্ৰেড টুৱেণ্টি ঠিক আছে এতিয়া যদি এইটো কটাকটি কৰে এইটো জিৰ' আৰু এইটো জিৰ' গুচিয়ে গ'ল অৰ্থাৎ থ্ৰী ইন টু থাৰ্টি টু থাকিলে ইয়াত ফ'ৰে টু ছিক্সটিক সম্পূৰ্ণৰূপে কটা কাটি যায় কেনেকৈ চাব চাৰিয়ে যদি কৰ চাৰি ছয় গুণ চৌবিছ ঠিক আছে আৰু এইফালে কি হয় দুই থাকিলে দুইটো ইফালে গ'ল জিৰ' হ'ল আৰু টু জিৰ' হ'ল অৰ্থাৎ টুৱেণ্টি হ'ল চাৰি পাঁচ গুণ বিছ এইবিলাক কটাকটি কৰিব নিশ্চয় জানে গতিকে থ্ৰী আৰু ছিক্সটি ফাইভ থাকিলে এইটো চাইডে প্লাছ আৰু এইফালে থ্ৰী আৰু থাৰ্টি টু থাকিলে গতিকে এইটো পূৰণ কৰক তিনি পাঁচ পোন্ধৰ তিনিশ ওঠৰ গুণ ওৱান নাইণ্টি ফাইভ প্লাছ তিনি টুই ছয় তিনি তিনি টান নাইণ্টি ছিক্স আৰু এইটো যদি যোগ কৰি কিমান যোগ কৰে কিমান হ'ব টু হাণ্ড্ৰেড নাইণ্টি ওৱান ঠিক আছে পাঁচশ এঘাৰ ন নথ ঠিক আছে টু হাণ্ড্ৰেড নাইণ্টি ওৱান অৰ্থাৎ অপশ্যন কোনটো হ'ব অপশ্যন ডি ইজ দ্য কাৰেক্ট ঠিক আছে এতিয়া চাব যদি আমাৰ এইটো আমি এনেদৰে কৰি ল'ব ঠিক আছে টু নাইণ্টি ওৱান ল'লে ইয়াতকৈ আমি ডিজিটেল চাম যদি ইউজ কৰোঁ তেতিয়াহ'লে ইয়াতকৈ আমাৰ জল দি ওলাব ঠিক আছে বা আপোনালোকে যদি এইটো কুৱেশ্যন নিদি পেলাই আমাৰ এই কুৱেশ্যনটো সলাই দিয়ে অৰ্থাৎ যদি আমাক ছেভেণ্টি এইট পাৰ্চেণ্ট অফ ওৱান ওৱান থ্ৰী প্লাছ থাৰ্টি এইট পাৰ্চেণ্ট অফ থ্ৰী টু ফাইভ তেনেকৈ দিয়ে অৰ্থাৎ কোনো জিৰ' থাকিলে আমাৰ মেথছটো কৰিবলৈ পাৰ্চেণ্টেজো কৰিবলৈ সহজ হয় কাৰণ তলত হাণ্ড্ৰেড থাকে কেটাকৰি গুচি যায় বা ছেভেণ্টি ফাইভ টুৱেণ্টি ফিফটি পাৰ্চেণ্ট থাকিলে আমি ডাইৰেক্ট মানটো পাতি পেলাই কৰিব পাৰোঁ এতিয়া ছেভেণ্টি পাৰ্চেণ্ট অফ ওৱান ওৱান হাণ্ড্ৰেড থাৰ্টি তেনেকৈ থাকিলে কেনেকৈ কৰিম এতিয়া চাওক মই প্ৰথমটো কৰি দেখুৱাইছোঁ তাৰপিছত আৰু দুই এটা কুৱেশ্যন দিম চাব অৰ্থাৎ আমি এইকাৰণে আমি কি কৰিম ডিজিটেল চাম ব্যৱহাৰ কৰিম এতিয়া ডিজিটেল চাম নহয় কি চাব অৰ্থাৎ ফাইভ ফ'ৰ থ্ৰী টু প্লাছ ছিক্স ওৱান ছেভেন জেনিবাই এইটোৰ ডিজিটেল চাম কৰিব লাগে এতিয়া এইটোতো আপোনালোকে কৰোঁতে পাতি মেলি কৰোঁতে বহুত টাইম লাগিব ঠিক আছে অৰ্থাৎ আমাৰ অপশ্যনটো ইয়াৰ কিন্তু অপশ্যনকেইটাও চাব লাগিব অপশ্যনকেইটাও ডিজিটেল চাম কৰি ল'ব লাগিব এতিয়া চাব এইকেইটা গোটেইকেইটা যোগ কৰি দিয়ক পাঁচ ছয় ন ন তিনি বাৰ তেৰ চৈধ্য চৈধ্য হ'লনে এতিয়া চৈধ্যটা আকৌ কি হ'ল মানে অনলি ওৱান ডিজিট কৰিব লাগিব কেৱল চাৰি একে কিমান হ'ল পাঁচ অৰ্থাৎ ইয়াৰ ডিজিটেল চামটো হ'ব ফাইভ প্লাছ আকৌ এইটো যোগ কৰক ছয়কে সাত সাতে সাতে চৈধ্যৰ চৈধ্যৰ হ'ল অ'কে চৈধ্য হ'ল এইটো চৈধ্য হ'ল এতিয়া এই চৈধ্যটো আকৌ ওৱান কৰক মানে চাৰি একে পাঁচ যোগ কৰি দিয়ক এতিয়া এইটোৰ পাঁচ পালোঁ এইটোৰ পাঁচ পালোঁ আকৌ প্লাছ যে নহয় এইটো প্লাছ কৰি দিয়ক প্লাছ কৰিলে কি হয় পাঁচ আছে দহ কিন্তু আমি দহ মানে কি ওৱান প্লাছ এইটো আকৌ ডিজিটেল চাম কৰিব লাগিব অৰ্থাৎ ওৱান প্লাছ জিৰ' মানে কিমান ইয়াৰ মানটো হ'ব ওৱান এতিয়া এই সংখ্যা এই কুৱেশ্যনটোৰ ডিজিটেল চাম কেনে কৰিম চাব যেতিয়া আমি মেথমেটিকেল এটা কৰিম তেতিয়া আপোনালোকে নিশ্চয় বুজি পাব ছেভেণ্টি ফাইভ পাৰ্চেণ্ট অফ টু হাণ্ড্ৰেড ছিক্সটি এতিয়া এইটো চাব পাৰ্চেণ্টেজটো বাদ দিয়ক সাতে পাছে কিমান বাৰ এতিয়া সাতে পাছে বাৰ হ'ল আকৌ ইহঁতৰ আকৌ বাৰটো দুটা অংক হ'ল নাই এক কৈ দিয়ক মানে দুই একে ইয়াৰ পৰা আমি পাম তিনি অফ মানে পূৰণ দুই যোগ ছয় যোগ আৰু শূন্য এইটো যোগ কৰি নহয় ছয় সাত আঠ এইটো হ'ব আৰু ইয়াতো দহতকৈতো ডাঙৰ নহয় বা দহ নহয় গতিকে এইটো ছিংগুল থাকিলে ছিংগুলেই থাকিব প্লাছ থ্ৰী প্লাছ জিৰ' কিমান থ্ৰী ইণ্টু এইটো যদি কৰে থ্ৰী প্লাছ টু প্লাছ জিৰ' কিমান ফাইভ অ'কে এতিয়া তিনি আঠ গুণ কিমান চৌবিছ আকৌ চৌবিছটো ক'ব যদি ডিজিটেল চাউণ্ড কৰক কিমান হ'ব ফ'ৰ প্লাছ টু কিমান হ'ব ছিক্স হ'ব প্লাছ থ্ৰী ইনটো ফাইভ কিমান থ্ৰী ইনটো ফাইভ আছে ফিফটিন আকৌ ফিফটিন মানে ফাইভ আৰু ওৱান নাইন জানো গোটেই ফাইভ প্লাছ ওৱান কিমান ছিক্স অ'কে এতিয়া যদি কৰে এইটো ছয় ছয় কিমান বাৰ আৰু বাৰ ডিজিটেল চাউণ্ড কিমান হ'ব টু প্লাছ ওৱান জিৰ' কিমান হ'ব থ্ৰী হ'ব অৰ্থাৎ ইয়াৰ অপশ্যনত থকা যিকেইটা আছে সেইকেইটা যদি আপোনালোকে চাম ডিজিটেল চাম কৰে তেনেহ'লে যাৰ থ্ৰী ওলায় সেইটোৱে হ'ব ৰাইট এন্সৰ এতিয়া চাব থ্ৰী প্লাছ ওৱান ফ'ৰ গতিকে এইটো থ্ৰী ওলাব লাগিব টু প্লাছ ছেভেন নাইন নাইন প্লাছ ওৱান কিমান টেন টেন মানে ওৱান প্লাছ জিৰ' কিমান হ'ব ওৱান গতিকে ওৱান টেনত মানে ওৱান প্লাছ জিৰ' জলো ওৱান হ'ব গতিকে এইটো নহ'ব থ্ৰীও ল'ব লাগিব টু এইট ওৱান টু প্লাছ এইট কিমান টেন টেন প্লাছ ওৱান ইলেভেন ইলেভেন মানে হৈছে ওৱান ওৱান অৰ্থাৎ ওৱান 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 প্লাছ ওৱান কিমান হ'ব টু হ'ব এইটো নহ'ব গতিকে লাষ্টৰ এইটোৱে অপশ্যন আছে এইটো লাইন নাচাব টু প্লাছ নাইন কিমান ইলেভেন ইলেভেন প্লাছ ওৱান কিমান ইলেভেন প্লাছ ওৱান হৈছে টুৱেলভ তেতিয়া টুৱেলভ যদি কৰে টুৱেলভটো যদি কৰে টু প্লাছ ওৱান কিমান হ'ব থ্ৰী হ'ব অৰ্থাৎ ডিজিটেল চাম ইয়াৰ থ্ৰী এইটো থ্ৰী ওলালে আৰু ইয়াৰ লাষ্টৰ অপশ্যনটো কিমান হ'ল ডিজিটেল থ্ৰী ওলালে গতিকে ইয়াৰ এনচাৰটো হ'ব টু হাণ্ড্ৰেড নাইণ্টি ওৱান যদি আপোনালোকে ইভাগে এইটো কৰি চাই সেইটো ইয়াৰ আগত যদি আমি কৰিছিলে নিশ্চয় টু নাইণ্টি ওৱানেই পাইছিলে গতিকে আপোনালোকে যদি অলপ বেছি টান পায় বা ইয়াত যদি দশমিকৰো কুৱেশ্যন আহে তেতিয়া যদি ডিজিটেল চাম কৰে তেতিয়াহ'লে জল্দি ওলাব ঠিক আছে এতিয়া আমি ডিজিটেল চাম আৰু এটা কুৱেশ্যন দিছোঁ দুটা কুৱেশ্যন দিছোঁ আপোনালোকে নটো কৰিব কমেণ্ট বক্সত জনাব মোক কি পালে আৰু মই এতিয়া এইট নম্বৰ কুৱেশ্যনটো কৰি দিছোঁ চাব মই প্ৰথমতে লিখি লৈছোঁ আপোনালোকে পেপাৰখনত ডাইৰেক্ট কৰিলেই হ'ল ছেভেণ্টি চেভেন পইণ্ট থ্ৰী পাৰ্চেণ্ট অফ টু ছিক্সটি প্লাছ থাৰ্টি ওৱান পইণ্ট ছেভেন পাৰ্চেণ্ট অফ থ্ৰী হাণ্ড্ৰেড টুৱেণ্টি এতিয়া চাব পইণ্টত আছে ঠিক আছে এইখিনি যদি আপোনালোকে ছেভেণ্টি চেভেন পইণ্ট থ্ৰী বাই হাণ্ড্ৰেড ইন্টু টু ছিক্সটি এনেকৈ কৰে আকৌ পইণ্টটো থাকক তেনেকৈ কৰিলে বহুত টাইম লাগিব আৰু হয়তো এন্সাৰটো আপোনাৰ শুদ্ধৰ ওপৰত ওলাব মানে নোলাবও পাৰে যথেষ্ট টাইম লাগিব যদি সোনকালে উলিয়াব বিচাৰে তেনেকৈ নোলাব তেনেহ'লে কি কৰিব ডিজিটেল চাউণ্ড ব্যৱহাৰ কৰিব তেনে কেনেকৈ চাব কি কৰিছিলোঁ যে এইটো যোগ কৰিব হাতে হাতে চৈধ্য চৈধ্য তিনিয়ে কিমান হ'ব সোতৰ হ'ব সোতৰ তথা সোতৰটো আকৌ হাতেকৈ কি হ'ব আন হ'ব অৰ্থাৎ আমি লিখিম এইট ইন টু অফ আছে পূৰণ টু ছিক্স জিৰ' কিমান হ'ব ছয় সাত আঠ আঠ মানে টু প্লাছ ছিক্স প্লাছ জিৰ' কিমান হ'ব এইট হ'ব ঠিক আছে প্লাছ থ্ৰী প্লাছ ওৱান প্লাছ ছেভেন পইণ্ট পাৰ্চেণ্টেজবিলাক বাদ দিব ডিজিটেল চামত সাত একে আঠ অঁ চৰি কি সাত একে আঠ আঠে তিনি কিমান এঘাৰ আকৌ এঘাৰটক আমি কেনেকৈ লিখিব পাৰোঁ এঘাৰটোক ওৱান প্লাছ ওৱান অৰ্থাৎ কিমান হ'ব টু হ'ব অফ আছে পূৰণ থ্ৰী প্লাছ টু প্লাছ জিৰ' কিমান হ'ব ফাইভ হ'ব ফাইভ লিখিলে ঠিক আছে এতিয়া চাব আঠ আঠ গুণ কিমান চৌষষ্ঠি ছিক্সটি ফ'ৰ আগৰ চৌষষ্ঠি যোগে আমি যোগ কৰোঁ ছিক্স প্লাছ ফ'ৰ কিমান টেন টেন মানে আকৌ ওৱান প্লাছ জিৰ' অৰ্থাৎ ওৱান প্লাছ দুই পাঁচ গুণ কিমান দহ দহটো আমি কেনেকৈ লিখিম ওৱান প্লাছ জিৰ' কিমান হ'ব ওৱান ঠিক আছে এতিয়া যদি এইটো ওৱান প্লাছ ওৱান কৰে কিমান হ'ব টু ওলাব ঠিক আছে এতিয়া আপোনালোকৰ ইয়াৰ কোনটোৰ এন্সাৰটো টু সেইটো চালেই হৈ গ'ল ঠিক আছে এতিয়া যদি চাই চাৰি তিনি সাত সাত বছৰ বাৰ তেৰ চৈধ্য পোন্ধৰ পাঁচটাকৈ ছয় ওলালে ঠিক আছে ইয়াৰ ছয় ওলালে তিনি চাৰি পাঁচ পাঁচ ছয় ন দহ এঘাৰ এঘাৰ ওলালে অৰ্থাৎ এঘাৰটোক কি ওৱান প্লাছ ওৱান যুগলৈ কিমান হ'ব এইটো টু ওলাব ঠিক আছে গতিকে আমাৰ ইয়াৰ এন্সাৰটো কিমান এইটো টু ওলাইছে গতিকে ইয়াৰ এনচাৰটো হ'ব অপশ্যন বি থ্ৰী হাণ্ড্ৰেড টু পইণ্ট ফ'ৰ টু গতিকে তেনেদৰে ডিজিটেল চাম অনুসৰি আপোনালোকে এনেকুৱা ধৰণৰ টান টান কুৱেশ্যনখিনি এনেকৈ ছ'ল্ভ কৰিব পাৰিব ঠিক আছে আপোনালোকে ন নম্বৰটো কৰি পেলাই মোক কমেণ্ট বক্সত জনাব এন্সাৰটো কি পালে ঠিক আছে এতিয়া মই দহ নম্বৰ কুৱেশ্যনটো কৰিম আজিৰ একেবাৰে শেষৰটো কুৱেশ্যন ইয়াৰ পাছতো আমি নেক্সট ইমান ইণ্টাৰেষ্টিং কুৱেশ্যন কিছুমান লৈ আহিম বা মানে পাৰ্চেণ্টেজৰ আমি এক্সাম ৰিলেটেড যিখিনি কুৱেশ্যন সেইখিনিয়ে দিয়া যোৱা আপোনালোকে কিমান কম সময়তে কৰিব পাৰে সেইখিনি আমি লক্ষ্য কৰিছোঁ ঠিক আছে টেন ইফ টুৱেণ্টি পাৰ্চেণ্টছ অফ এ যুগল টু বি এইটো কুৱেশ্যন এনেকুৱা ধৰণৰ কুৱেশ্যন আহে যোৱাবাৰ নিশ্চয় আহিছিল এটা টুৱেণ্টি পাৰ্চেণ্টছ অফ বি চৰি এ যুগল টো বি কৈছে এতিয়া সুধিছে বি পাৰ্চেণ্ট অফ টুৱেণ্টি অৰ্থাৎ বি পাৰ্চেঞ্চ অফ টুৱেণ্টি সুধিছে কি কৰিব পাৰ্চেঞ্জ অফ মানে পূৰণ টুৱেণ্টিটো লগাই দিব কাৰণ ইয়াত বি পাৰ্চেণ্ট অফ টুৱেণ্টিমান সুধিছে গতিকে পাৰ্চেঞ্চ অফ মানে পাৰ্চেঞ্চ পূৰণ টুৱেণ্টিটো এইফালে লগাই দিব এইটো লগালে আৰু সমান চিনৰ এটা সমান চাইডৰ সমান যদি থাকে এটা চাইডে যদি এইটো অতিৰিক্ত কৰি লগাই আছে কাৰণ টুৱেণ্টি পাৰ্চেণ্ট অফ এজ গ'লে বি আছিলে এইটো আমি অতিৰিক্তকে লগাইলোঁ কি কাৰণে আমাৰ কুৱেশ্যনত এইটো সুধিছে বি পাৰ্চেণ্ট অফ টুৱেণ্টি গতিকে বি লগাই যদি আমি পাৰ্চেণ্টেজ অফ টুৱেণ্টিটো লগাই দিওঁ তেতিয়াহ'লে আমাৰ এনচাৰটো ওলাব পাৰে অৰ্থাৎ আমি এইটো কি কৰিলোঁ আমাৰ যিটো উলিয়াব লাগিছে সেইটো বনাই ল'লোঁ গতিকে এইটো বনাই ল'লোঁ যে পাৰ্চেণ্টেজ অফ টুৱেণ্টি এইফালে লিখিলোঁ এইটো চাইডে লিখিলে নহ'ব সমান চিহ্নৰ দুইটা চাইডে লিখিব লাগিব অৰ্থাৎ এইটো চাইডে লিখা বস্তুটো এইটো চাইডেও লিখিব লাগিব গতিকে কি হ'ব পাৰ্চেঞ্জ অফ বা পাৰ্চেঞ্জ পূৰণ টুৱেণ্টি ঠিক আছে আৰু এইটো পূৰণ এতিয়া বি পাৰ্চেণ্ট অফ টুৱেণ্টি আমাক এইটোৱে সুধিছে এইটোৱে সুধিছে অৰ্থাৎ এইটো আমাৰ যিটো সুধিছে এইটো আমি এনেকৈ মিলাই ল'লোঁ এইফালে যিটো ফোন কৰিছোঁ এইটো সেইটো চাইডো ফোন কৰিলোঁ এতিয়া চাওক পাৰ্চেন্স মানে আমি কি লিখিব পাৰোঁ পাৰ্চেন্জ মানে লিখিব পাৰোঁ ওৱান বাই হাণ্ড্ৰেড ইন টু টুৱেণ্টি ইন টু টুৱেণ্টি পাৰ্চেণ্ট থাকক কি কাৰণে কাৰণ আমাৰ বি পাৰ্চেণ্ট অফ টুৱেণ্টি এই টু পাৰ্চেণ্টৰ বাবে টু পাৰ্চেণ্ট ফ'ৰ পাৰ্চেণ্ট তেনেকেই আছে গতিকে পাৰ্চেন্জ থাকিবই লাগিব অফ মানে এ অৰ্থাৎ অফ এ বুলিয়ে লিখি দিছোঁ ঠিক আছে এতিয়া যদি এইটো কল কেলকুলেট কৰে জিৰ' দুটা আছে আৰু এইটো জিৰ' জিৰ' গুচি গ'ল কি থাকিলে ওৱান ইণ্টু টু ইনটু টু অৰ্থাৎ দুই দুই চাৰি চাৰি এক চাৰি ফ'ৰ এই পাৰ্চেণ্টেজটো অফ এ অৰ্থাৎ আমাৰ এইটো ইকুৱেল হৈ আছে কাৰ এইটোৰ সৈতে গতিকে ফ'ৰ পাৰ্চেণ্টছ অফ এ গতিকে এন্সাৰটো কোনটো হ'ল অপশ্যন বি ফ'ৰ পাৰ্চেণ্টছ অফ এ এনেকুৱা ধৰণে কৰিব পাৰে বা এনেকুৱা টাইপৰ কুৱেশ্যন দহ নম্বৰ যিটো টাইপৰ কুৱেশ্যন কাইলৈ আমি নেক্সট ভিডিঅ'ত আৰু লৈ আহিম গতিকে আপোনালোকে ভালদৰে চাব এইখিনি আৰু প্ৰেক্টিছ কৰিব আজি যিখিনি দিলোঁ আপোনালোকে পাৰ্চেণ্টেজৰ এনেকুৱা ধৰণৰ কুৱেশ্যনখিনি গুগলতো ছাৰ্চ কৰি পেলাই চাব পাৰে বা আপোনালোকে মোৰ ডেছক্ৰিপশ্যন এটা লিংকটো দি দিম আপোনালোকে টেলিগ্ৰামত জইন কৰিব মই ইয়াৰ পি ডি এফ দি দিম ঠিক আছে ধন্যবাদ